হয় মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলী সমষ্টিৰ বৰবিলত আৰু মাইনশ্ৰী বৰ বিলটো ৰঙা পৰা সংযোগী এটি পথত উপস্থিত আছোঁ আৰু যি পথছোৱা আছে সংযোগী এই যি পথছোৱা এই পথছোৱাৰ এটি ভগ্ন দলঙে এতিয়া জলা কলা খুৱাইছে ৰাইজক মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এইখন হৈছে মাইনশ্ৰী বৰ বিলটো ৰঙা পৰা সংযোগী যি কাঠৰ দলং এই কাঠৰ দলংখনৰ জৰাজন্ন অৱস্থাই কিন্তু এতিয়া জলা কলা খুৱাইছে ৰাইজক কাৰণ বৰ্তমান এই যিটো বৰবিল বৰবিল যি অঞ্চল এই অঞ্চলটো বৰ্তমান ঢেকীয়াজুলী সমষ্টিৰ অন্তৰ্গত হৈছে কাৰণ ইয়াৰ পূৰ্বে কিন্তু এই যি বৰবিল অঞ্চল আছিল এই বৰবিল অঞ্চলটো কিন্তু যিহেতু চতিয়া সমষ্টিৰ অন্তৰ্গত আছিল আৰু নতুনকৈ কিন্তু এতিয়া ঢেকীয়াজুলী সমষ্টিত অন্তৰ্ভুক্ত হৈছে আৰু যি অকল ৰাইজ ইয়াৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে অতি বিপদসংকলভাৱে অহা যোৱা কৰিবলগীয়া হৈছে ৰাইজৰ লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলো ইয়াত কিন্তু অতি বিপদসংকলভাৱে ইয়াত অহা যোৱা কৰিবলগীয়া হৈছে এ একাংশ ৰাইজ আছে মই ৰাইজৰ পৰা এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম হয় দাদা কি ক'ব আপোনালোকৰ দেখিছোঁ মাইনচিৰি বৰবিলটো ৰঙাপাৰা যি সংযোগী পথ সেই পথছোৱাৰ কিন্তু এই যি কাঠৰ দলংখনৰ ভগ্ন অৱস্থা কি ক'ব ইমান বছৰে আপোনালোকৰ এই কাঠৰ দলংখন নিৰ্মাণ নহ'ল নেকি হয় প্ৰথমতে মই আপোনালোকক মোৰ তৰফৰ পৰা হাজাৰ হাজাৰ ধন্যবাদ দিছোঁ কিহৰ কাৰণে ক'বলৈ গ'লে আজি আমাৰ ইমান ভিতৰীয়া অঞ্চলত হৈ আপোনালোকে আজি আমাৰ খবৰ ৰাখিছেহি সেইকাৰণে মই প্ৰথমে আপোনালোকক মোৰ তৰফৰ পৰা ধন্যবাদ যাচিছোঁ এইটোৱে ক'ব লাগিব যে আজি আমি আজি আমি চতিয়া সমষ্টিত অন্তৰ্ভুক্ত হোৱা আমি পোন্ধৰবাৰ পোন্ধৰ পোন্ধৰ বছৰকৈ আমি বিধায়ক ডাঙৰীয়া তেখেত পদ্ম হাজৰিকাদেৱক আমি জিতাইছিলোঁ তেখেতৰ পৰা আমি আজি পোন্ধৰ বছৰ কালত আমি ফলাফলটো আমি শূন্যহে পালোঁগৈ আজি এই আপোনালোকে দেখিছে কেমেৰাই কেতিয়াও মিছা কথা নকয় এই ভঙা দলঙত আজি কণ কণ ল'ৰা ছোৱালীয়ে ছাত্ৰ ছাত্ৰী অহা যোৱা কৰিবলগা হৈছে কিয় আমি আজি ইমান বছৰ কাল ইয়াত আমি সত্তৰ বছৰ কাল ইয়াত আমাৰ মা দেউতাহঁতে বসবাস কৰা হ'ল তাৰ পাছতো আজি এয়া জনাজীৰ্ণ অৱস্থা গতিকে আমি এবাৰ দুবাৰ নহয় আমি বহুতবাৰ আমি চৰকাৰলৈ অনুৰোধ জনাইছিলোঁ কিন্তু তথাপিও আমাৰ এই পথছোৱাবোৰ বা এই আমাৰ দলংবোৰ কেতিয়াও সম্পূৰ্ণ হ'বলৈ যোৱা নাই সেয়েহে আমি সমাজৰ হৈ আমি বহুবাৰ অনুৰোধ কৰিছোঁ এতিয়া আশা কৰোঁ যে আমাৰ যিহেতু আগ নতুনকৈ আমি ঢেকাজুলী সমষ্টিত সোমাইছোঁ আমি আশা কৰিছোঁ আমাৰ অশোক সিংঘাল ডাঙৰীয়াই যাতে আমাৰ এই পথছোৱাবোৰ এই দলংবোৰ নিৰ্মাণ কৰি দিয়ে যেন আজি বহুত আমি বিপদত পৰিছোঁ এতিয়া অকণমান আগত গ'লে আমাৰ আধা কিলোমিটাৰ দূৰত আমাৰ এখন স্কুল আছে ইপিনে আমাৰ এক কিলোমিটাৰ দূৰত এখন স্কুল আছে এই কণ কণ ছাত্ৰ ছাত্ৰীয়ে আমাৰ কেনেকৈ অহা যোৱা কৰিব আজি সৰু সৰু ল'ৰা ছোৱালীৰ কথাটো দূৰেতে ধৰক আজি আমি নিজেই বাইক এখন ল'বলৈ পাৰ কৰিবলৈ আমাৰ অসুবিধা চাইকেল এখন পাৰ কৰিবলৈ আমাৰ অসুবিধা বিভিন্ন যাতায়তৰ কাৰণে আমাৰ সমস্যা কিবা এটা আমি বস্তু বেহানি পাৰ কৰিবলৈ কাৰণেও আমি আজি বহুবাৰ বহুলোকক আমি কষ্টৰে পাৰ কৰাবলগীয়া হৈছে কিয়নো আমাৰ ইয়াত অকল আমিয়েই পাৰ নহওঁ বহুতখিনি আমাৰ ইয়াত আজি আমাৰ ইয়াৰ পৰা ৰঙাপাৰালৈকে ছাত্ৰ ছাত্ৰী কমচে কম আমাৰ পঞ্চাছ ষাঠিজন যোৱা ল'ৰা ছোৱালী আছে এইখিনি আমাৰ যাবলৈ গৈ নিশ্চয় কষ্ট হৈছে আৰু আমাৰ ইয়াত বহুতবাৰ এক্সিডেণ্টো হোৱাৰ সন্মুখীন হৈছে কিন্তু কটম্পিয়ে ৰক্ষা পৰিছে যে কোনো এজন আমাৰ আঘাতপ্ৰাপতো তেনেকুৱা বেয়াকৈ হোৱা নাই আৰু নিহত হোৱা নাই তথাপিও আমি আশা কৰিছোঁ যাতে এইবাৰ আমাৰ যিটো অশোক চিংগাল ডাঙৰীয়াই আমাৰ ঢেকীয়াজুলী সমষ্টিৰ হৈ যিটো আমি নকওঁ এতিয়া তেখেতৰ ৰিজাল্ট ভাল হ'ব বুলি আমি আশা কৰিছোঁ তথাপিও আমি আজি আশা কৰোঁ যে এই দুখন দলং আছে তেখেতে যাতে আমাৰ এই অকণ হ'লেও আমাৰ চকু মেলি চাই সেয়েহে মোৰ তৰফৰ পৰা অনুৰোধ থাকিল হয় আৰু এজন লোক আছে মই তেখেতৰ পৰা জানিব চেষ্টা কৰিম হয় দাদা কি ক'ব সৰুকৈ কি ক'ব আপোনালোকৰ কেনেকৈ আমাৰ আমাৰ আজি এইয়া মানে সমস্যাত ভুগিব লগা হৈছে যে আমি বিগত আমাৰ চতিয়া সমষ্টিৰ বিধায়ক শ্ৰীযুত পদ্ম হাজৰিকাদেৱে আজিলৈকে আমাক এখনো দলং নিৰ্মাণ কৰি দিয়া নাই কোনো এখন পঞ্চায়ত আজিলৈকে অন্তৰ্ভুক্ত কৰি দিয়া নাই আজিলৈকে হৈ গ'ল আমাৰ এইখন গাঁও আজি পঞ্চাছ বছৰ চৌৱন্ন বছৰতে ভৰি দিলে এইখন গাঁও তথাপিতো আজিলৈকে বিধায়ক মহোদয়ে তেখেতে আমাৰ যিটো জীৱন যাপন কৰি আছোঁ সেইখিনি আমালৈ একো প্ৰেৰণা কৰা নাই যে আমাক পাবলৈ লাগিছিলে যিমানখিনি পাৰিব আমি এই ভাৰত ভাৰতৰ নাগৰিক হয় কিন্তু সিমানখিনি আমি পোৱা নাই সেইকাৰণে আমি দূষিত যে আজি কণ কণ ল'ৰা ছোৱালী আছে সেইখিনি কণ কণ ল'ৰা ছোৱালী আজি কলেজ পঢ়া ল'ৰা ছোৱালী আছে হায়াৰ ছেকেণ্ডেৰী পঢ়া ল'ৰা ছোৱালী আছে ৰঙাপাৰা কলেজত ৰঙাপাৰা হাই ছেকেণ্ডেৰীত অহা যোৱা কৰা ছাত্ৰ ছাত্ৰী আছে তেখেতলোকে বহুতো বোকা পানীৰে অহা যোৱা কৰি বহুত কষ্টৰে তেওঁলোকে পাঠদান কলেজলৈ যায় তথাপিতো আজিলৈকে যে পদ্ম হাজৰিকা মহোদয়ে আমাৰ এইখিনি অঞ্চলত থকা যে যে পথকে নিৰ্মাণ কৰিব লাগে বা পঞ্চায়তকে অন্তৰ্ভুক্ত কৰিব লাগে সেইখিনি আমাক কৰি দিয়া নাই সেইকাৰণে আমি দুখী আপোনালোকৰ দলংখনৰ বিষয়ে কি কওঁ আৰু আমাৰ দলংখন আমি যদি ইয়াতে পথটো আমাক লাগেই অতি প্ৰয়োজনীয় আমাৰ দলংখন যে ইয়াতে আৰ চি চি হ'বলৈ লাগে পথ এই পথখন পথটো আমাৰ যিটো নেকি ৰঙাপাৰা বৰবিল হৈ এই মাইনশ্ৰী সংযোগী এই পথটো পকা ৰাস্তা ৰাস্তা হ'ব লাগে আৰু দলংখন আমাৰ যিখিনি যিমানখিনি দলং আছে আমাৰ কালভাৰ হ'ব লাগে সৰু সুৰাবোৰত আৰু লগতে আমাৰ যিবিলাক ডাঙৰ ডাঙৰ দলং হেৰি নদী আছে সেইখিনি আমাক পকা দলং লাগে আমাক আৰ চি চি লাগে হয় মই পুনৰ পুনৰ কৈছোঁ বৰ্তমান বৰ্তমান ঢেকীয়াজুলিৰ সমষ্টিৰ অন্তৰ্ভুক্ত বৰবিল মাইনচিৰি টো ৰঙাপাৰা যি সংযোগী পথ এই পথছোৱাৰ এই যি ভগ্ন দলং এই ভগ্ন দলঙেই কিন্তু এতিয়া ৰাইজক জ্বলা খোৱা জ্বলা কলা খুৱাইছে কাৰণ ইয়াৰ পূৰ্বে চতিয়া সমষ্টিত আছিল যদি বৰবিল অঞ্চলটো এতিয়া বৰ্তমান নতুনকৈ এই অঞ্চলটো বৰবিল অঞ্চলটো ঢেকীয়াজুলিত অন্তৰ্ভুক্ত হৈছে আৰু এতিয়া বৰ্তমান ৰাইজে কিন্তু যিগৰাকী ঢেকীয়াজুলিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালক তেখেতসকলে কাঠৰ অনুৰোধ জনাইছে যাতে এই যি বৰবিল মাইনশ্ৰীটো ৰঙা পৰা সংযোগী যি এই পথৰ ওপৰত থকা এই ভগ্ন যি কাঠৰ দলং এই কাঠৰ দলংখন বকীকৰণ কৰিবৰ কাৰণে তেখেতসকলে অনুৰোধ জনাইছে